কপালত কণমানি ফুটটো লৈ প্ৰিয় গোলপীয়া চুৱেটাৰটো পিন্ধি পিকনিকলৈ ওলাইছিল তাই। ফেচবুকত লিখিছিল ফুফু। নিষ্ঠুৰ নিয়তিয়ে আধা বাটতে কাহিনীলে নিহাৰিকাৰ পাণ। পুহমহীয়া জাৰ, থেঁতৈ ধৰা ঠাণ্ডাটো পুৱা 3 বজাতে টোপনিৰ পৰা উঠিছিল তাই। পৰিয়ালৰ সৈতে পিকনিকলৈ যোৱাৰ আনন্দ। মাকক বাৰে বাৰে কৈছিল, মা সোনকাল কৰা। হাড়কপোৱা জাৰৰ পৰা ৰক্ষা পাবলৈ তাই পিন্ধি লৈছিল নিজৰ পিংক কালাৰৰ চুৱেটাৰটো। কপালত সৰুকৈ ফুটটো লগাইছিল, ওঠত লগাইছিল ৰঙা লিপষ্টিক, মূৰত পিন্ধি লৈছিল মাখন ৰঙৰ টুপিটো, ডিঙিত মেৰিয়াই লৈছিল এখন কলা চন। চকুত তাই তীৰ বিৰণি, সীমাহীন আনন্দ, এক বুজাব নোৱাৰা আনন্দত মন থৌকি বাথৌ। এজনী কণমানিৰ বাবে সমনীয়া আৰু পৰিয়ালৰ সৈতে পিকনিকলৈ যোৱাৰ যি আনন্দ, সেয়া সকলোৱে অনুভৱ কৰিব পাৰে। তাইৰ ক্ষেত্ৰতো সেয়াই হৈছিল। পুৱাই এন্ধাৰ আঁতৰি নাযাওঁতেই বাছৰ ওচৰত পাইছিল সেই সকলো। বাছত উঠাৰ পূৰ্বে পিকনিকলৈ যোৱা বাছৰ কাষতে তুলিলে একপি ফটো। লগে লগে মাতৃ মোবাইলৰ পৰা ফেচবুকত আপলোড কৰিলে ফটোখন। কেপশ্যনত লিখিলে ফুফু। নাম নিহাৰিকা, বয়স মাত্ৰ 10 বছৰ। আজি পুৱা দেৰগাঁৱত সংঘটিত শোকাবহ দুৰ্ঘটনাত নিষ্ঠুৰ নিয়তিয়ে পাণ কাঢ়িলে এই কণমানিজনীৰো। পিকনিকলৈ যোৱাই কাল হ'ল গাঁওখনৰ লোকসকলৰ বাবে। এই মৰ্মান্তিক দুৰ্ঘটনাৰ পিছতেই এতিয়া আঠখেলীয়া ভৰলোৱা গাঁৱত শোকাকুল পৰিৱেশ, কান্দোনো ৰোল। কোনে কাক বুজনি দিব, সান্ত্বনা দিয়াৰ ভাষা নাই কাৰো। সকলো ম্ৰিয়মান, সকলো বাক্তুত্ব, নিয়তিৰ কি নিষ্ঠুৰ পৰিহাস। এই দুৰ্ঘটনাত নিহতসকলৰ নাম অনিমা শইকীয়া, শুভাংকুৰ শইকীয়া, নিহাৰিকা শইকীয়া, দীপালী শইকীয়া, নৱজিৎ শইকীয়া, পিংকী শইকীয়া, ৰিংকী বৰা, মৃদুল বৰা, নিত্যানন্দ বৰা, প্ৰিন্সিপিয়া বৰা, সোমেশ্বৰ বৰা আৰু ট্ৰাকখনৰ চালক নূৰ আলম হক।